Hey guys, welcome back to my channel. So aji jaisu Zubeen dar function sabolo. To bolok apnaloko kol hoi jao. Aji amar yate Zubeen gar gahibo. To bolok ami aji function sabo jam. Function sabo jabo ulai chilu kintu hathat boruhun aigol bota aigol to aji function hobo na hoy na jano. So etia oman chao tar bisot dekhai chao apnaloko video. আমি বহুকোন আৰু বটা কমাৰ পিছত ফাইনালি জুবিনদৰ ফাংচন চব আহিব পাৰিলোঁ তো চাওক কিমান মানুহ হৈছে বাপৰে বাপ ইমান মানুহ হৈছে চাই থাকক ভিডিঅ'টো আপোনালোকে জুবিনদৰ ফাংচন এনজয় কৰক Hey, I'm on fire.
আজি ভিডিওটো ইয়াতে সামৰণি মাৰিছোঁ। যিমান পাৰোঁ জুবিনদাৰ ফাংচন আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু কোনোবা যদি চেনেলটো নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আৰু বেলেগ ভিডিঅ' এটাত লগ পাই আছোঁ।